এন আইৰ গোচৰত পুনৰ অখিল গগৈ গুৱাহাটীৰ কাৰাগাৰলৈ। ডিব্ৰুগড়ৰ পৰা নথি নহাৰ বাবে এন আইৰ নতুন গোচৰত বৃহস্পতিবাৰে গ্ৰেপ্তাৰ নহল অখিল গগৈ। 13 মে'লৈ অখিল গগৈ সহ 4 কৃষক মুক্তিৰ নেতাক প্ৰেৰণ ন্যায়িক জিম্মালৈ। বৃহস্পতিবাৰে নাগৰিক সমাজে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিছিল অখিল গগৈক মুক্তিৰ দাবীৰে। কিন্তু এই বৈঠকৰ পিছতেই অখিল গগৈক নতুন গোচৰত গ্ৰেপ্তাৰ কৰা হৈছিল। অখিল গগৈৰ মন্তব্য, 3টা নতুন গোচৰ জাপি দিয়া হৈছে তেওঁৰ বিৰুদ্ধে। কালি 3টা গোচৰ মোৰ ওপৰত নতুনকৈ জাপি দিয়া হৈছে আৰু নতুনকৈ এটা এন আই গোচৰো দিয়া হৈছে, আপোনালোকে জানে। বৃহস্পতিবাৰে অখিল গগৈক এন আই এ 13 অপ্লিক 2019 গোচৰৰ ভিত্তিত আদালতত হাজিৰ কৰোৱা হৈছিল। এই গোচৰটোত অখিল গগৈ লাভ কৰিছিল জামিন, কিন্তু উচ্চ ন্যায়ালয়ৰ হস্তক্ষেপৰ পিছত অখিল গগৈৰ জামিন হৈছিল নাকচ। চানমাৰী থানা দাখিল কৰা এখন এজাহাৰৰ ভিত্তিত এন আই এ যিটো গোচৰ লৈছিল সেই গোচৰটো সংক্ৰান্তত অখিল গগৈ জামিন পাইছিল যদিও পুনৰ এতিয়া এন আই এৰ জুডিচিয়েল কাষ্টডিত থাকিব লাগিব কাৰাগাৰত অখিল গগৈ। আৰু সেই গোচৰটোৰ সংক্ৰান্তত আজি আদালতত অখিল গগৈক হাজিৰ কৰা হৈছিল, লগতে হাজিৰ কৰা হৈছিল ধৈৰ্য কোঁৱৰ বিতু সোণোৱালক, গোটেইকেইজনকে 13 মে'লৈকে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হয়। আনহাতে চাবুৱা থানাৰ যিটো গোচৰ এন আই এ ইতিমধ্যে ৰুজু কৰিছে সেই গোচৰটোৰ সংক্ৰান্ততো আজি এন আই এক তথ্য পাতিসমূহ দাখিলৰ নিৰ্দেশনা দিয়া হৈছিল, কিন্তু লকডাউনৰ পৰিপ্ৰেক্ষিতত চাবুৱা থানাৰ গোচৰটোৰ ৰেকৰ্ড আহি নেপালে এন আই আদালত। আজি আদালতত হাজিৰৰ সময়ত অখিল গগৈৰ অভিযোগ চৰকাৰে তেওঁক ষড়যন্ত্ৰমূলকভাৱে গ্ৰেপ্তাৰ কৰিছে। শেহতীয়া লকডাউনৰ সময়ত পেট্ৰল ডিজেলৰ দাম বৃদ্ধিৰ বিৰুদ্ধেও মাত মাতিলে অখিল গগৈয়ে। একেই মন্তব্য ধৈৰ্য কোঁৱৰৰো। আমাৰ যি পেট্ৰল ডিজেলৰ দাম বঢ়াইছে সেইটো কমাব লাগে। যি সময়ত আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰৰ তেলৰ মূল্য হ্ৰাস হৈছে সেই সময়ত কিন্তু চৰকাৰে যি খাৰৰ তেলৰ মূল্য বৃদ্ধি সিদ্ধান্ত লৈছে সেইটো সাংঘাতিক। অসমৰ ৰাইজলৈ অখিল গগৈৰ আহ্বান, কৰোণাক প্ৰতিহত কৰক, লগতে চৰকাৰক কৃষকক ক্ষতিপূৰণ দিবলৈ দাবী জনালে অখিলে। 4-5 লাখ মানুহক এই যে বাহিৰত আবদ্ধ হৈ আছে আমাৰ যুৱকসকলক ঘূৰাই অনাৰ ব্যৱস্থা কৰিব লাগে আৰু কৃষকসকলক ক্ষতিপূৰণ দিব লাগে আৰু প্ৰত্যেকটো পৰিয়ালক 6,000 টকা ক্ষতিপূৰণ দিয়া। কৃষক মুক্তিৰ নেতা অখিল গগৈক এন আই এ ৰুজু কৰা চাবুৱা থানাৰ গোচৰটোতো বৃহস্পতিবাৰে কৰোৱা হৈছিল হাজিৰ, কিন্তু লকডাউনৰ বাবে ডিব্ৰুগড়ৰ পৰা গোচৰটোৰ নথি নহাৰ বাবে অখিল গগৈক গোচৰটোত গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে এন আই এ। এই গোচৰটোৰ সংক্ৰান্তত শুনানি হ'ব অহা 8 মে'ত। চাবুৱা থানাৰ OC তুলুমণি দুৱৰাই এখন FIR দিছিলে। FIR-খনত তেখেতক আক্ৰমণ কৰা হৈছিল কাৰ বিৰোধী মুভমেণ্টৰ সময়ত, তেখেতৰ দাঁত ভাগিছিলে বুলি এখন FIR দিছিল আৰু সেই কাৰ বিৰোধী মুভমেণ্টৰ বিৰুদ্ধে দিছিল। সেই গোচৰটোত অখিল গগৈক এৰেষ্ট কৰা হৈছিলে, পৰৱৰ্তী সময়ত সেই গোচৰটোকে ন্যায়ালয় দিয়া হৈছে। সেই গোচৰটোৰ আজি ডিব্ৰুগড় জেলৰ পৰা ৰেকৰ্ডটো আহি পোৱাৰ কথা আছিল, কিন্তু নাপালেহি এই লকডাউনৰ কাৰণে। গতিকে এইটো 3 তাৰিখৰ পিছত এটা ডেট দিছে, 3 মে'ৰ পিছত। উল্লেখযোগ্য যে ডিচেম্বৰৰ পৰাই অখিল গগৈ বিভিন্ন গোচৰত হৈ আহিছে বন্দী। এই সময়ছোৱাত এটা গোচৰত জামিন পালে আন এটা গোচৰত অখিল গগৈক কৰা হৈছে গ্ৰেপ্তাৰ। বৃহস্পতিবাৰে অখিলৰ সেই মন্তব্য, সাংঘাতিক কষ্টত আছে তেওঁ, সাংঘাতিক ধৰণৰ যন্ত্ৰণাত আছো। মই সকলোকে অনুৰোধ জনাইছোঁ, অসমবাসী ৰাইজক, যাতে সকলোৱে বেমাৰৰ পৰা দূৰত থাকে। এতিয়া অহা 3 মে'ত নিশ্চিত হ'ব পুনৰ নতুন গোচৰত অখিল গগৈ গ্ৰেপ্তাৰ হয় নে নহয়। কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে মাধৱ দাস, DY365।